शाहरुख खान ने आपसे क्या बोला, क्योंकि वो पठान वाला मीम बड़ा अच्छा लगा था मुझे। नहीं सर का कॉल आया था उसके बाद, अब क्या बताऊं सर, थोड़ा सा तो बता दीजिए। लोग मुझे बुलाते हैं अपनी शादी में, मगर मैं जाते नहीं, मैं तेरी शादी में आऊंगा नाचने। रिंकू बहुत बहुत शुक्रिया हमारे साथ मैच के लाइव जुड़ने के, ऑल द बेस्ट इसी तरीके से कहीं चाइनी। रिंकू सिंह और विवाह, বিবাহত উপস্থিত থাকিব বলিউডৰ বাদশাহ শ্বাহৰুখ খান, লগতে বিবাহত নৃত্য প্ৰদৰ্শন কৰিব কিং খানে। ৰিংকু সিং এতিয়া IPLৰ চৰ্চিত এক নাম, কলকাতা নাইট ৰাইডাৰ্ছৰ খেলুৱৈ। 2023 বৰ্ষৰ IPLৰ ছিজনত 5টা বলত 5টা ছয় মাৰি ৰাতিৰ ভিতৰতে ক্ৰিকেট বিশ্বত খলকনি লগাইছিল ৰিংকু সিঙে। আৰু সেইজন ৰিংকু সিঙৰ বিবাহতেই কলকাতা নাইট ৰাইডাৰ্ছৰ সন্তানকাৰীয়ে কৰিব নৃত্য প্ৰদৰ্শন, অৰ্থাৎ বলিউডৰ বাদশাহ শ্বাহৰুখ খানে কৰিব নৃত্য প্ৰদৰ্শন। শ্বাহৰুখ খানে দলৰ এজন খেলুৱৈৰ বাবে সাধাৰণতে এনে কাম কেতিয়াও নকৰে। অৱশ্যে এতিয়াও KKR ক্ৰিকেটাৰ ৰিংকু সিঙে বিবাহৰ সিদ্ধান্ত লোৱা হোৱা নাই। অৱশ্যে শ্বাহৰুখ খানে আগতীয়াকৈ ৰিংকু সিঙৰ পৰা বিচাৰিছে নিমন্ত্ৰণ। ইডেন গাৰ্ডেনত ৰিংকুৱে ৰয়েল চেলেঞ্জাৰ্ছ বাংগালোৰৰ বিৰুদ্ধে খেলিছিল আক্ৰমণাত্মক ইনিংছ, লগতে আহমেদাবাদত গুজৰাট টাইটানছৰ বিৰুদ্ধে অন্তিম 5টা বলত একেৰাহে 5টা ছয় মাৰি KKRক দিলে নিশ্চিত জয়ৰ পথ। 2023 বৰ্ষৰ IPLৰ ছিজনত ৰিংকু সিং আছে ভাল চন্দত। ৰিংকুৰ প্ৰদৰ্শনক লৈ শ্বাহৰুখ খান হৈছে প্ৰভাৱিত। বলিউডৰ বাদশ্বাহ ৰিংকুৰ প্ৰতি ইমানেই প্ৰভাৱিত হৈছে যে শ্বাহৰুখে ৰিংকুৰ বিয়াত নাচিবলৈ প্ৰতিশ্ৰুতি দিছে। KKRৰ বেটছমেন ৰিংকুৱে কৈছে, ছাৰে গুজৰাট টাইটানছৰ বিৰুদ্ধে খেলা মেচখনৰ পাছতেই মোক ফোন কৰিছিল, তেওঁ মোৰ বিয়াৰ বিষয়ে সুধিছিল। ছাৰে কৈছিল বহুলোকে মোক তেওঁলোকৰ বিয়ালৈ যাবলৈ অনুৰোধ কৰিছিল, মই কাৰো বিয়ালৈ যোৱা নাই, কিন্তু মই তোমাৰ বিয়াত নাচিম। ৰিংকু সিঙে 2018 চনৰ পৰা কলকাতা নাইট ৰাইডাৰ্ছৰ হৈ খেলি আছে। প্ৰথম দুবছৰ খেলিবলৈ সুযোগ পোৱা নাছিল ৰিংকুৱে, তথাপিও বিচলিত হোৱা নাছিল উত্তৰ প্ৰদেশৰ ক্ৰিকেটাৰ ৰিংকু সিং। এটা দৰিদ্ৰ পৰিয়ালৰ পৰা অহা ৰিংকুৱে ক্ৰমান্বয়ে নিজৰ প্ৰদৰ্শনেৰে KKR কৰ্তৃপক্ষৰ বিশ্বাস অৰ্জন কৰিছে। 2021 বৰ্ষত IPLত অভিষেক ঘটা ৰিংকুৱে 2022 বৰ্ষৰ IPLত উজ্জীৱিত প্ৰদৰ্শনেৰে দৃষ্টি আকৰ্ষণ কৰিছিল কলকাতা নাইট ৰাইডাৰ্ছৰ। আৰু 2023ৰ IPL ছিজনৰ ৰিংকু কলকাতা নাইট ৰাইডাৰ্ছৰ অন্যতম মুখ্য খেলুৱৈ হৈ পৰিছে। KKRে 2018ৰ নিলামত ৰিংকুক 80 লাখ টকা কৰাৰ বিপৰীতে 2023 চনৰ নিলামত KKRে পুনৰ 55 লাখ টকাত ক্ৰয় কৰে ৰিংকু সিঙক। উল্লেখ্য যে ৰিংকুৱে 2023ৰ IPL ছিজনৰ 8খন মেচত সংগ্ৰহ কৰিছে 251 ৰাণ। স্পৰ্টছ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।